নমস্কাৰ বন্ধুসকল, আজিৰ এই আসামিজ ৰেচিপিৰ ভিডিঅ'টোত মই আপোনালোকক বনাবলৈ শিকাম একদম সহজতে মানিমুনি শাকৰ লগত কণী মিক্স কৰি এখন ধুনীয়া আৰু স্বাদিষ্ট সবজি কেনেকৈ বনাব তাৰ বিষয়ে। তেনেহলে আহক বন্ধুসকল, মই দেৰি নকৰো আৰু ভিডিঅ'টো সোনকালে আৰম্ভ কৰো। বন্ধুসকল, মানিমুনি শাক আপোনালোকে বহুতে চাগে চিনি নাপায়। তেনেহলে আহক প্ৰথমতে আমি চাই লওঁ মানিমুনি শাক ক'ত পায় আৰু দেখিবলৈ কেনেকুৱা। বন্ধুসকল, যদি মানিমুনি শাক আপোনালোকৰ খাবলৈ মন আছে তেনেহলে আপোনালোকে যাব লাগিব পথাৰলৈ। তেনেহলে সোনকালে যাওঁ বলক পথাৰলৈ। এয়া চাওক, মই পথাৰলৈ আহিলোঁ আৰু এইয়াই হৈছে মানিমুনি শাক। বন্ধুসকল, আপুনি এই শাক যিকোনো প্ৰকাৰেৰে খাব পাৰে। চাটনি কৰি খাব পাৰে, ভাজি কৰিও খাব পাৰে, মাছৰ তৰকাৰী বনাইও খাব পাৰে, মাংসত দিও খাব পাৰে। বহুত টেষ্টি লাগে। তেনেহলে আহক বন্ধুসকল, আজি কণীৰ লগত মানিমুনি সবজি বনাবলৈ অলপমান মানিমুনি শাক ছিঙি লওঁ। এয়া চাওক বন্ধুসকল, অলপমান মানিমুনি শাক ছিঙি ললোঁ। বন্ধুসকল, প্ৰথমতে এইখন সবজি বনাবলৈ 3টা কণী ভাঙি লৈছোঁ। অলপমান পিঁয়াজ কাটি লৈছোঁ, নিমখ অলপ লৈছোঁ, হালধি অলপ লৈছোঁ, ধনিয়া অলপ কাটি লৈছোঁ, 2টা জলকীয়া কাটি লৈছোঁ আৰু তাৰ পিছত অলপমান মানিমুনি শাক কাটি লৈছোঁ। বন্ধুসকল, প্ৰথমতে কণীৰ বাতিটোত পিঁয়াজখিনি ঢালি দিছোঁ। নিমখ অলপ দি দিছোঁ, হালধি অলপ দি দিছোঁ, জলকীয়া 2টা দি দিছোঁ। তাৰ পিছত ধনিয়াখিনি দি দিছোঁ আৰু এতিয়া গোটেইখিনি একেলগে মিক্স কৰি ল'ম। এয়া চাওক বন্ধুসকল, একেলগে মিক্স কৰি ল'লোঁ। তাৰ পিছত কেৰাহীত তেল অলপ গৰম কৰিম। তেল গৰম হোৱাৰ পাছত বাতিটোত মিক্স কৰি থোৱা কণীখিনি ঢালি দিম আৰু তাৰ পিছত মানিমুনি শাকখিনি ঢালি দিম আৰু গোটেইখিনি 5 মিনিটমান ফ্ৰাই কৰিম। আৰু বন্ধুসকল, 5 মিনিটমান ফ্ৰাই কৰাৰ পাছত চাব আপোনাৰ এই খাবলগীয়া ধুনীয়া আৰু স্বাদিষ্ট কণীৰ লগত বনোৱা মানিমুনি শাকৰ সবজি ৰেডি হৈ যাব।